নমস্কাৰ প্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ সো বহুদিন হ'ল ভিডিঅ' দিব পৰা নাই আজি মানে মোৰ পাৰ্চেল এটা আহিছে তো ভাবিলোঁ তাকে আনবক্সিং কৰি ভিডিঅ' এটা আজি বনাই দিওঁ আৰু বহুদিন হ'ল ভিডিঅ' দিব পৰা নাই যিহেতু অলপ বেয়াও লাগি আছে আৰু মনটোও বেয়া মানে ভিডিঅ' চিডিঅ' দিব পৰা নাই যে তাৰ বাবে তো বোলো আমি ভিডিঅ'টো আনবক্সিং কৰোঁ তো মই মানে নইচৰ এয়াৰবাডছ লৈছোঁ সো আজি তিনিদিন হ'ল অৰ্ডাৰ দিয়া আজি আহিছে ভাবিলোঁ এইটো আনবক্সিং কৰি ভিডিঅ'টো আজি বনাই দিওঁ আৰু তো এটা খুলি দিলোঁ এইটো ওপৰৰ কভাৰটো গুচালোঁ মেইন বস্তুটো ইয়াতে আছে মই এইটো খুলি দেখাম আছোঁ দেখাম বৰ নালওঁ আৰু চাৰিটা ইয়াতে আপোনাৰ হেডফোনৰ আপোনাৰ লবাৰ লবাৰটো দিছে চাৰিটা আৰু ইয়াতে চাগে কেবুলটো আছে চাৰ্জিং কেবুল আছে ইয়াতে টাইপ চি আৰু আপোনাৰ ইউ এছ বি হয় চাইডত থৈ দিওঁ এইটোৰ কাম নাই কৰোঁ লগতে চাইডত কৰি দিওঁ তো মেইন বস্তুটো আছে ইয়াতে এইটো হৈছে নইচৰ ইয়াৰবাডছ চাই লওক এইটো ইয়াতে আছে দুটা ৰাইট লেফ্ট কাণৰ ইয়াৰবাডছ হয় চ' বোলো খুলি চাওঁ এইটো এটা ৰাইট চাইডৰ হয় এইটো ডিজাইন বঢ়িয়া দিছে লুকটো বঢ়িয়া আছে বঢ়িয়া ডিজাইন ভাল লাগিছে দেখা পায় তো গান চান শুনি চাম গেম খেলি চাম কেনেকুৱা লাগে লেফ্ট চাইড হয় লেফ্ট চাইড চাৰ্জিং ইয়াতে মানে অলৰেডি 4 hours চাৰ্জিং আছে অলৰেডি ইয়াতে চ' চাম ইয়াতে বেটাৰী বেকআপ কেনেকুৱা তো ৰিভিউটো দিম এয়া আছিলে ভিডিঅ'টো চ' ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' আৰু মোৰ ভিডিঅ'ত আপোনালোকে ব্লগ আৰু আনবক্সিঙৰ ভিডিঅ' দেখা হ'ব তো ভিডিঅ'টো ভাল লাগিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ